চজিনা বাৰু মই বনোৱা ধৰণে আপুনি খাই পাইছেনে মই এটা সুন্দৰ ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ তাৰ কাৰণে এইখিনি চজিনা লৈছোঁ দুটাকৈ ৰঙা আলু আৰু এচিটা ৰঙালাও লগতে এয়া গুটি আলু সৰু বিলাহী সৰিয়হ এই গোটেইখিনি মই এয়া আপোনাক দেখুৱাইছোঁ এইধৰণে লৈ লৈছোঁ আৰু এতিয়া ছজিনাৰ যিহেতু আঁহটো আছে গতিকে আঁহখিনি গুচাই লওঁ খাই খুবেই ভাল লাগে কাৰণ ই স্বাস্থ্যৰ কাৰণেও যথেষ্ট উপকাৰী হয় কিন্তু এনেকৈ গুচাই থকাটোহে অকণমান টান লাগে নহয়নে তথাপিও খাই ভাল লাগিলেতো নহ'ব কৰিবও লাগিব গতিকে প্ৰথমে ইয়াৰ আঁহখিনি গুচাই ল'লোঁ আৰু কোমল কোমলকৈ কাটি ল'লোঁ এই সকলোখিনি গুচাই লৈ মই ইয়াৰ ৰঙালাও টুকুৰাও কাটি ল'লোঁ অলপ ডাঙৰকৈ এনেকৈ আৰু এয়া চজিনাখিনি আৰু ৰঙা আলুটো এনেকৈ গোল গোলকৈ কাটি লৈছোঁ ৰঙা আলু মই দুটা ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত যিহেতু নহৰু আৰু লাগিবই নহৰু আদা জলকীয়া ইয়াত লাগিবই গতিকে এইখিনিও গুচাই ল'লোঁ এয়া এইখিনি কটা হৈ গ'ল তাৰপিছতে এয়া গুটি আলুখিনি তিয়াই থৈছোঁ আৰু বিলাহীখিনিও অকণমান তিয়াই থৈছোঁ আৰু এয়া সৰিয়হখিনি অলপ সময় তিয়াই থৈছোঁ যাতে পিচিবলৈ সুবিধা হয় আৰু সকলোখিনি যা যোগাৰ কৰাৰ পাছতে মই এয়া কেৰাহীত অকণমান তেল দি নহৰু আদাখিনি যিখিনি কাটি থৈছিলোঁ অকণমান অতাতে থেতেলিয়াই ল'লোঁ তাৰপৰা কিছু অংশ ইয়াত দি দিলোঁ অলপ কিন্তু ৰাখি থৈছোঁ পিছত দিবৰ কাৰণে মই তেলত অলপ দিছোঁ দি পেলাই এই পাচলিখিনি প্ৰথমে দি ল'ম চজিনা এয়া চজিনা ৰঙালাও মিঠা আলু আৰু সৰু আলু গুটিখিনি একেলগে দি লওঁ বিলাহীখিনি এতিয়া নিদিওঁ অলপ পিছত দিম থৈ দিছোঁ লগতে সৰিয়হখিনিও ইয়াত থৈ দি থাকোঁ আৰু এইখিনি দিয়ে ইয়াত মই পৰিমাণ মতে নিমখখিনি দিছোঁ লগত হালধিও দিব লাগিব এইখিনিতো কম্পালচৰি এইটো দিবই লাগিব গতিকে এইখিনি দি অলপ সময় মই কোমল হোৱালৈকে ভাজি লওঁ অলপ কোমল হোৱালৈকে এনেদৰে ঢাকনি লগাই হেৰি কৰি লওঁ আৰু এয়া মই সৰিয়হখিনিও পিচি লওঁ সৰিয়হখিনি মিক্সিত পিচিলে বৰ বেছি ঘেলঘেলীয়া হৈ যায় নহয়নে গতিকে পটাত পিচিলে কিন্তু অলপমান একেবাৰে মিহি ঘেলঘেলীয়া হৈ নাযায় আৰু তেনেদৰে পিচিলে খাবলৈ ভাল লাগে মিক্সিত যিটো মানে একদম কোমল পিচটো হৈ যায় সেইটো দিলে কিন্তু ইয়াৰ সোৱাদটো অলপ বেলেগ হৈ যায় গতিকে মই এনেদৰে খাই বেয়া পাওঁ কাৰণেই মই পটাতে পিচি ল'লোঁ আৰু এতিয়া ইয়াত বিলাহীখিনিও দি দিম বিলাহীখিনি দি অকণমান লৰাই লৰাই ভাজি লৈ এতিয়া যে পিচিছিলোঁ সেইখিনি সৰিয়হখিনি ইয়াত দি ল'ম সৰিয়হখিনি মানে অলপ ডাঠ ডাঠ হৈ থাকিলে এই আঞ্জাটোত মানে এই চব্জিখনক ভাল লাগে খাই গতিকে সেইধৰণেই দিলোঁ আৰু ইয়াত অকণমান গৰম পানীও দি দিছোঁ গোটেইখিনি মিহলি হৈ যিহেতু উতলিব লাগিব কিছু সময় উতলি ইয়াৰ এই ৰঙালাওখিনি গলি যাব লাগিব লগতে মিঠা আলুখিনিও যদি অলপমান পলি যায় খাবলৈ ইয়াৰ টেষ্টটো খুবেই ভাল হয় এই যে থৈ দিছিলোঁ আদা অকণমান নহৰু এনেকৈ থেতে দিয়াই থৈ দিছিলোঁ সেইখিনিও ইয়াত দি দিলোঁ অলপ আৰু অকণমান গৰম পানীও দি দিম যিহেতু অলপমান উতলিব লাগিব এই চজিনাখিনিও পূৰা ধুনীয়াকৈ সিজিব লাগিব আৰু আৰু ইয়াৰ এই মিঠা গুণটো লগতে টেঙাটো লগতে জলাটো এই তিনিওটা টেষ্ট একেলগ হ'ব লাগিব গতিকে অলপমান বেছিকৈ পানী দি মই উতলিবলৈ দিলোঁ আৰু কিছু সময় উতলাৰ পিছতে এয়া এনেকৈ ডাঠ হৈ আহিবই বিলাহীও ধুনীয়াকৈ কমি যায় তাৰপিছতে ৰঙালাও মিঠা আলু সেইখিনিও পূৰা মিহলি হৈ যায় আৰু এয়া মোৰ ভাজিখন হৈ গ'ল গতিকে আপোনালোকৰ কেনেকুৱা লাগিল ৰেচিপিটো জনাবলৈ নেপাহৰিব বা আপোনালোকেনো কেনেকৈ খায় মোক কমেণ্টত জনাব বুলি আশা কৰিলোঁ আৰু এয়া মোৰ ভাত সাজু ৰেডি হৈ গ'ল যদিহে চাই ভাল পাইছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব বুলি আশা কৰিলোঁ আৰু ইমান দেৰিলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ